এইটোৱেই আৰম্ভণি। প্ৰথম আমি শিকিছিলোঁ, বুজি পাইছিলোঁ নিজক, নিজৰ অস্তিত্বক। ই প্ৰথম শব্দ, কথা ক'লোঁ, শৈশৱ শিকিলোঁ, দেখিলোঁ, জানিলোঁ। আমি শব্দৰ আশ্ৰিত, শব্দেৰে পৰিচালিত, শব্দতে সমাহিত। হঠাৎ শব্দ ভুল হ'ল। এতিয়া আমি কওঁ, নিজেই নাজানো কিমান কওঁ, কিমান ৰাখিব পাৰোঁ। আমি নিৰ্লজ্জ। ইউকেলিপ্টাস গছৰ দৰে ওখ হ'ব খোজোঁ মই, চিৰদিন চিৰন্তন আকাশ চুব খোজোঁ। কিন্তু কিছুমান ভয়ানক শব্দই মোৰ অস্তিত্বক বিলীন কৰি, মোক শেষ কৰি জন্ম দিব খোজে কিছুমানক, যাৰ কোনো জন্ম লোৱাৰ অধিকাৰ নাই। তথাপি যুঁজাৰু মই জন্মগত, আমৰণ মোৰ সংকল্প, অস্তিত্ব অপরাজিত। যদিও পৃথিবী নিঃশব্দ।